নলবাৰী ৰেল ষ্টেচনত তিনি নারী সরবরাহকারী আটক করা হয়েছে। স্থানীয় রাইজে সন্দেহবশত ধরি গতাই দিলে রেল আরক্ষী। এগৰাকী যুবতীক দিল্লীলৈ নিব বিচাৰিছিল সেই চক্রটোৱে। কাম দিয়াৰ প্রলোভন দি আনিছিল নগাঁৱৰ সেই যুবতীগৰাকী। ধৃত তিনি সরবরাহকারী রঙিয়া আৰু শিলচৰৰ বুলি জানিব পৰা গৈছে। আৰু যুবতীসহ তিনি সরবরাহকারী সম্প্রতি নলবাৰী ৰেল আৰক্ষীৰ জিম্মাত আছে। আৰু এগৰাকী যুৱতীক নগাঁৱৰ পৰা এদৰে লৈ যাবলৈ চেষ্টা কৰিছিল তিনিটাকৈ সৰবৰাহকাৰীক ইতিমধ্যে ধৰিবলৈ সক্ষম হৈছে। কাম দিয়াৰ প্ৰলোভন দি সেই যুৱতীগৰাকীক তাৰ পৰা লৈ যোৱা হৈছিল আৰু সেই যুৱতীগৰাকীক সৰবৰাহ কৰিবলৈ চেষ্টা কৰিছিল। স্থানীয় ৰাইজে সন্দেহ কৰিলে এই ঘটনাক লৈ আৰু লগে লগেই আৰক্ষীক খবৰ দিয়া হয় আৰু স্থানীয় ৰাইজৰ সহযোগিতাত সেই সৰবৰাহকাৰীকেইটাক ধৰিবলৈ সক্ষম হৈছে। আৰু ৰঙিয়া আৰু শিলচৰৰ পৰা গৈছিল বুলি জানিব পৰা গৈছে সেই সৰবৰাহকাৰীকেইটা। আৰু বৰ্তমান নলবাৰী ৰেল আৰক্ষীৰ জিম্মাত আছে সেই সৰবৰাহকাৰীকেইটা। তুমি খালি বাসন বাসন চাসন এইবিলাক মানে ঘৰুৱা কাম যিকেইটা মানে বাসন বৰ্তন কাপোৰ ধোৱা ঘৰ মোচা এইবিলাক মানে তুমি কৰিবা। মই মানুহজনৰ নাম নাজানো, মই মানে খাবাই নাই মানুহজনে এনেকুৱা বুলি মানে মোৰ নামটো সুধিলোঁ হয়।